আপোনাৰ বাসুদেৱাই নমস্কাৰ মই আছে বিনয় কাশ্য প্ৰয়াগ এষ্ট্ৰলজি চলিউচন আৰু ৰিচাৰ্চ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছো আজি আমি পঞ্চাংগৰ বিষয়ে জানিম ঠিক আছে এই চেপ্টাৰটো আমাৰ এইটো যিমানকেইটা চিৰিজ চলিব পঞ্চাংগৰ ওপৰত হ'ব আৰু পঞ্চাংগৰ প্ৰতিটো দিশ কোন আমি ইয়াতে বিচাৰ কৰিম যেতিয়া যাকে কালি যদি আমি কিবা এটা ভাল মুহূৰ্ত চাব লাগে তাত যদি কোনো ধৰণৰ প্ৰব্লেম নহয় চাওক মুহূৰ্ত বস্তুটো কি হৈছে যে বৈদিক কালৰ পৰাই চলি আহি আছে যে যিকোনো এটা শুভ কৰ্ম যেতিয়া কৰা যায় তাত যদি শুভ সময়খিনিও যদি আমি জানিব পাৰোঁ জ্ঞাত হয় তেনেহ'লে সেই কামৰ যিটো শুভতা বহুত বেছি বাঢ়ি যায় সেইকাৰণে মুহূৰ্তৰ বিষয়ে বৈদিক যুগৰ পৰাই এটা পৰম্পৰা হিচাপে চলি আছে যে যিকোনো ভাল কৰ্ম শুভ মুহূৰ্তত কৰা দৰকাৰ যেনে বিয়া হওক গৃহৰ আৰম্ভ হওক গৃহ প্ৰৱেশ হওক চূড়াকৰণ নামাকৰণ এই বিভিন্ন ধৰণৰ বস্তু আছে যাক মুহূৰ্তৰ অবিহনে তাক চোৱাটো টান হয় তো আমাৰ এই শৃংখলাটোৰ নাম হ'ব পঞ্চাংগ ঠিক আছে পঞ্চাংগ পঞ্চাংগত কি কি থাকিব তিথি বাৰ যুগ কৰণ নক্ষত্ৰ লগ্ন এই আটাইবোৰ থাকিব তো আজি আমি তিথিৰ ওপৰত আলোচনা কৰিম ঠিক আছে তিথি তিথি প্ৰকৰণৰ ওপৰত আলোচনা কৰিম কেইটা তিথি থাকে আমি জানো যে এটা মাহত ত্ৰিশ দিনত আমি কেইটা তিথি পাম টোটেল শুক্ল পক্ষৰ পোন্ধৰটা আৰু কৃষ্ণ পক্ষৰ পোন্ধৰটা চাওক এতিয়া তিথি আৰম্ভ ক'ৰ পৰা হ'ব সেইটো বিষয়ে আমি আলোচনা কৰিম যেতিয়া মাহ আৰম্ভ হ'ব তিথি আৰম্ভ হ'ব ঠিক আছে এই তিথিবিলাক আৰম্ভ কেতিয়া হ'ব চাপ'জ এখন আমি কুণ্ডলী ড্ৰ কৰিলো যেতিয়া সূৰ্য আৰু চন্দ্ৰৰ লংগিটো চেম হ'ব আৰু এটা ৰাশিতে থাকিব চাপ'জ ৰবি আৰু চন্দ্ৰ যদি লংগিটিউড চেম হয় আৰু এটা ৰাশিতে আছে ঠিক আছে তেতিয়াহ'লে কি হ'ব অমাৱস্যা হ'ব অমাৱস্যা হ'ব এই অমাৱস্যাৰ পৰা তিথি যোগ খাই যাব অমাৱস্যা হোৱাৰ পিছত চন্দ্ৰ লাহে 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 ৰবিৰ পৰা আঁতৰি যাব আপ টু পূৰ্ণিমালৈকে ঠিক আছে তেতিয়া কি হ'ব কৃষ্ণ পক্ষ ষ্টাৰ্ট হ'ব চৰি ক্ষমা কৰিব তেতিয়া শুক্ল পক্ষ ষ্টাৰ্ট হ'ব অমাৱস্যাৰ পৰা যেতিয়া ৰবি লাহে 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 পূৰ্ণিমাৰ দিশে ৰবিক এৰি আহিব সূৰ্য দেৱতাৰ পৰা দূৰত গৈ থাকিব তেতিয়া লাহে লাহে তেতিয়া শুক্ল পক্ষ ষ্টাৰ্ট হ'ব কি হ'ব শুক্ল পক্ষ শুক্ল পক্ষ ষ্টাৰ্ট হ'ব তাৰপিছত ওৱান এইটি ডিগ্ৰীত যেতিয়া যাব তেতিয়া কি হ'ব চন্দ্ৰ যেতিয়া ওৱান এইটি ডিগ্ৰীত আহি যাব তেতিয়া পূৰ্ণিমা হ'ব পূৰ্ণিমা হ'ব ঠিক আছে পূৰ্ণিমাৰ পৰা যেতিয়া লাহে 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 আকৌ ৰবিৰ কাষ চাপিব চন্দ্ৰ দেৱতা পূৰ্ণিমাৰ পৰা আকৌ লাহে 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 আকৌ ৰবিৰ কাষ চাপিব তেতিয়া হ'ব কি কৃষ্ণ পক্ষ কৃষ্ণ কৃষ্ণ পক্ষ হ'ব ঠিক আছে ৰবিৰ পৰা যেতিয়া চন্দ্ৰ লাহে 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 দূৰত যাব তেনেহ'লে শুক্ল পক্ষ হ'ব আপটো পূৰ্ণিমালৈকে পূৰ্ণিমাৰ পৰা যেতিয়া ৰবি আকৌ চন্দ্ৰ দেৱতা আকৌ ৰবি কাষ চাকিব তেতিয়া কি হ'ব কৃষ্ণ পক্ষ হ'ব ঠিক আছে আৰু তিথি ওলোৱা বিধিটো কেনেকুৱা মনত ৰাখিব এটা তিথি মানে কি হ'ল ওৱান তিথি ইকুৱেল টু মানে চন্দ্ৰৰ লংগিটিউড চন্দ্ৰৰ লংগিটিউড যদি লংগিটিউড মাইনাছ সূৰ্যৰ লংগিটিউড লংগিটিউড যদি আমি ডিভাইড কৰি দিওঁ আৰু যদি বাৰ দি যদি হৰণ কৰি দিওঁ তেনেহ'লে এটা তিথি পৰিব আৰু মনত ৰাখিব তিথিটো যদি একৰ পৰা পোন্ধৰলৈকে থাকে তেনেহ'লে আমি ইজিলি গম পাওঁ যে এইটো শুক্ল পক্ষ হ'ব তিথি প্ৰথমৰ পৰা যদি পোন্ধৰ ডিগ্ৰীলৈকে থাকে তেনেহ'লে কি হ'ব শুক্ল পক্ষ শুক্ল পক্ষ আৰু পোন্ধৰৰ পৰা আৰু পোন্ধৰৰ পৰা ত্ৰিশ ডিগ্ৰীলৈকে যদি থাকে এই তিথিটো তেনেহ'লে কি হ'ব কৃষ্ণ পক্ষ পক্ষ ঠিক আছে এই শুক্ল পক্ষ আৰু কৃষ্ণ পক্ষ আমি ইজিলি গম পাওঁ কেনেকে তিথি ইকুৱেল টু চন্দ্ৰ লংগিটিউড মাইনাছ সূৰ্য লংগিটিউড ডিভাইডেড বাই টুৱেল্ভ যদি কৰি দিওঁ তেনেহ'লে কৃষ্ণ পক্ষ নে শুক্ল পক্ষ আমি ইজিলি কুণ্ডলী এখনৰ পৰা উলিয়াই ল'ব পাৰিম
ঠিক আছে ইয়াতে কি কৈছে এই তিথি বিলাকক আৰু পাঁচটা ভাগত ভাগ কৰি দিছে এই পাঁচটা ভাগগুলা কি কি হ'ব এই পাঁচটা ভাগ হ'ব প্ৰথমতে নন্দা তিথি নন্দা ভদ্ৰা জয়া ৰিক্তা আৰু পূৰ্ণা তিথি বুলি কয় পূৰ্ণা তিথি এক দুই তিনি চাৰি পাঁচ এই পূৰ্ণা তিথি এতিয়া এই তিথিবিলাকক কি কৰিছে ইয়াতে যিহেতু পোন্ধৰ তিথি বুলি নকওঁ আমি প্ৰতিপাদ দ্বিতীয়া তৃতীয়া চতুৰ্থী বুলি কওঁ সেইকাৰণে গোটেই সোপাতে কি হ'ব শুক্ল আৰু কৃষ্ণপক্ষ কৃষ্ণপক্ষ কি কি হ'ব এক ছয় আৰু এঘাৰ নম্বৰ তিথিটো নন্দা তিথি এক ছয় এঘাৰ নম্বৰ তিথি যদি হয় তেনেহ'লে নন্দা তিথি হ'ব দুই সাত আৰু বাৰ নম্বৰ তিথি যদি হয় তেনেহ'লে ভদ্ৰা তিথি হ'ব তিনি আঠ আৰু তেৰ নম্বৰ যদি তিথি হয় তেনেহ'লে জয়া তিথি হ'ব চাৰি ন আৰু চৈধ্য নম্বৰ তিথি যদি হয় ৰিক্তা তিথি হ'ব আৰু পাঁচ দহ পোন্ধৰ পূৰ্ণিমা বা অমাৱস্যা মা অৰ অমাৱস্যা অমাৱস্যা যদি হয় তেনেহ'লে পূৰ্ণা তিথি হ'ব এইটো নন্দা তিথি কি হ'ব এক ছয় সাত নম্বৰ তিথি কৃষ্ণপক্ষ হওক বা শুক্লপক্ষ হওক নন্দা তিথি ভদ্ৰা তিথি হ'ব দুই সাত বাৰ নম্বৰ ভদ্ৰা তিথি জয়া তিথি তিনি আঠ তেৰ নম্বৰ তিথি হ'ব জয়া ৰিক্তা তিথি চাৰি ন চৈধ্য নম্বৰ তিথি হ'ব ৰিক্তা তিথি পূৰ্ণা তিথি পাঁচ দহ পোন্ধৰ হ'ব পূৰ্ণা তিথি ইয়াতে চাওক ৰিক্তা তিথিৰ যিটো ৰিক্তা তিথি আছে চাৰি ন আৰু চৈধ্য নম্বৰ এইকেইটা তিথি বৰ্জিত কোনো শুভ কাম এই তিথিত কৰা নহয় বৰ্জিত ঠিক আছে ৰিক্তা তিথি ৰিক্তা তিথি হ'ল বৰ্জিত তিথি বৰ্জিত তিথি আৰু লগত কি কৈছে অমাৱস্যা যদিও অমাৱস্যা পূৰ্ণা তিথি হয় অমাৱস্যাটো এটা বৰ্জিত তিথি লগত কি অমাৱস্যা অমাৱস্যাটো বৰ্জিত তিথি ঠিক আছে তো তিথি আমি কেনেকে গম পালো যে চন্দ্ৰ লংগিটিউড মাইনাছ সূৰ্য লংগিটিউড ডিভাইডেড বাই ৰবি টুৱেল্ভ ডিগ্ৰী কাৰণ চন্দ্ৰ এটা দিনত চন্দ্ৰ পাৰ ডে বাৰ ডিগ্ৰী যায় পাৰ ডে ঠিক আছে তো চন্দ্ৰ যিহেতু পাৰ ডে বাৰ ডিগ্ৰী যায় তো চন্দ্ৰ এটা তিথি কিমান ডিগ্ৰী হ'ব বাৰ ডিগ্ৰী ঠিক আছে তো প্ৰথম পোন্ধৰটা যিটো হ'ব শুক্লপক্ষ হ'ব আৰু অন্তিম পোন্ধৰটা তিথি যিটো হ'ব সেইটো হ'ব কৃষ্ণপক্ষ ৰবিৰ পৰা চন্দ্ৰ যিমান দূৰ পিছুৱাই আহি থাকিব শুক্লপক্ষ ষ্টাৰ্ট হ'ব আৰু ৰবিৰ যিমানেই কাষ চাপিব কৃষ্ণপক্ষ ষ্টাৰ্ট হ'ব আৰু এই তিথিবিলাক কি কি পালোঁ আমি নন্দা ভদ্ৰা জয়া ৰিক্তা আৰু পূৰ্ণা ইয়াতে ৰিক্তা তিথি যিটো যিখিনি কৰ্মৰ কাৰণে বৰ্জিত আৰু অমাৱস্যা তিথিক বৰ্জিত বুলি ধৰা হয় তো আজি আমি কি গম পালোঁ তিথিৰ বিষয়ে গম পালোঁ আহিবলগীয়া ভিডিঅ'ত আমি পঞ্চাংগৰ বিষয়ে ফুল ডিটেইলছ এভৰি প্ৰ'ছ এণ্ড কনছৰ বিষয়ে আমি আলোচনা কৰিম যাতে আপোনালোকে কালি কিবা এটা শুভ মুহূৰ্ত ওলাওঁতে কোনো ধৰণৰ প্ৰব্লেম নহয় যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব চাবস্ক্ৰাইব কৰিব নাপাহৰিব